নুসুধিবা কেনে আছোঁ মই, উকা মনৰ কেনভাছত কিয় আজি শুনাৰো উশৃংখল বোলনি, নিষিদ্ধ হৃদয়ত কিয় অনুৰণিত নিৰুদ্দেশ ঠিকনাৰ প্ৰতিচ্ছবি। হঠাতে সিদিনা দেখা পালো তোমাক অপ্ৰতিৰোধ্য ফাগুনৰ আলিংগনত আপ্লুত সোঁৱৰণীৰ স্বাক্ষৰ, অথচ নিৰুদ্দেশ সেই সময় স্তব্ধ বৰ্তমান। সুধিছিলা সেউতাৰ ৰঙা নদীখনলৈ চাই কেনে আছোঁ মই, সুখীনে মই, সময়বোৰ উভতাই পাব পাৰি নেকি, উত্তৰবিহীন অনৰ্গল প্ৰশ্ন তোমাৰ। একেবাৰেই সলনি নহ'লা তুমি, কিন্তু সময় সময় যে সলনি হ'ল, এই সময় সেই সময় নহয়। আকস্মিকভাৱে পৰিত্যক্ত এই ষ্টেচনত জীৱনমুখী ৰেলগাড়ীখন থমকি ৰ'লহি এনেদৰে, শূন্য প্লেটফৰ্মত আজি আকলোৱা স্মৃতিৰ অগাদেৱা নিস্তব্ধ এই সময়। কেনে আছোঁ মই, মোৰ অবিহনে তুমি যিমান অসুখী, তোমাৰ অবিহনে মই সিমানেই সুখী হ'ব পৰা নাই। কৃষ্ণচূড়া দেশৰ পথ আজি নিষিদ্ধ, তোমাৰ সান্নিধ্য বিচাৰি নোৱাৰি যাব তোমাৰ চহৰলৈ। নুসুধিবা কেনে আছোঁ মই, সোঁৱৰণীৰ ফাগুনজাকে আজিও উচুপে গুবনে, পেণ্ডুলামৰ দৰে দুলি থকা অসহনীয় স্মৃতিৰ কোলাহলত মৰিচিকা খেদি খেদি আটাইতকৈ সুখী নাৰীগৰাকী মই।